হ্যালো এভরিওয়ান, আমি সকলোৱে গম পাও যে আজিৰ দিনত চাকৰিৰ ক্ষেত্ৰত যিখিনি পঢ়িব লগা বিষয় থাকে সেই বিষয়বোৰ আজিৰ দিনত আমি নর্থ ইষ্টত কিবা আমাৰ গোটেই অসমত বহুত কম এনেকে ইনষ্টিটিউট আছে য'ত নেকি আমাৰ ল'ৰা ছোৱালীয়ে গৈ কোচিং কৰিব পাৰে, পঢ়িব পাৰে। সেই বস্তুটো নতুনকে আমাৰ গোটেই ইণ্ডিয়াৰ ৰিনাউণ্ড আড্ডা 24x7 তেওঁলোকে অসমলৈ আহি আছে, আমাৰ নর্থ ইষ্টলৈ আহি আছে। মোৰ তেওঁলোকৰ শুভেচ্ছা থাকিল আৰু তাৰ লগতে আমাৰ যিমান ষ্টুডেণ্ট যোনে আগন্তুক দিনত নিজক চাকৰিত অন্তৰ্ভুক্ত কৰিব বিচাৰিছে তেওঁলোকে পঢ়াৰ কাৰণে, জানাৰ কাৰণে, বুজাৰ কাৰণে এটা ভাল প্লেটফৰ্ম তেওঁলোকে পাব আড্ডা 24x7ত, য'ত নেকি গোটেই ভাৰতবৰ্ষৰ ভাল ভাল টিচাৰ আৰু আমাৰ অসমৰ ৰিনাউণ্ড টিচাৰ তাতে ক্লাছ কৰাব, প্লাছ তেওঁলোকক মটিভেট কৰাব যে তেওঁলোকে আগন্তুক দিনত যিকোনো চাকৰিৰ ক্ষেত্ৰত কেনেকৈ পঢ়িব লাগে, কি পঢ়াব লাগে, সেই বস্তুকেইটা এটা প্লেটফৰ্মত আনি আড্ডা 24x7ে আমাৰ গোটেই নৰ্থ ইষ্টৰ কাম কৰাৰ কাৰণে ইয়াতে অহাটো আমি ৱেলকাম জনাইছোঁ। আৰু তাৰ লগতে আমাৰ ষ্টুডেণ্টকেইটাক মই আগ্ৰহ কৰিছোঁ যে আপোনালোকে ফিউচাৰত যিখিনি কোচিং কৰিব বিচাৰিছে সেই কোচিঙৰ যি এটা মাধ্যম আড্ডা 24x7 ইয়াতে লৈ আনিছে, তাতে আপোনালোকেও